বিশ্বকাপৰ 36 দিনৰ পূৰ্বে ছটাকৈ ছয় মৰা যুৱৰাজে পালে ডাঙৰ দায়িত্ব। কি দায়িত্ব পালে যুৱিয়ে? ষ্টুৱাৰ্ট ব্ৰডক দৰবানক ছটা বলত ছটা ছয় মাৰিছিল যুৱৰাজ সিঙে। সেয়া আছিল প্ৰথম টি20 বিশ্বকাপ। এইবাৰৰ টি20 বিশ্বকাপ আৰম্ভ হ'বলৈ বাকী আছে 36 দিন। এই মেগা ইভেণ্টত বল নিক্ষেপ হোৱাৰ মাত্ৰ 36 দিন পূৰ্বে ছটা ছিক্সাৰৰ মালিকক বিশ্বকাপৰ এম্বেচাডৰ হিচাপে ঘোষণা কৰা হ'ল। টি20 বিশ্বকাপৰ প্ৰচাৰৰ কামত দেখা যাব যুৱিক। আনকি ভাৰত পাক হাই ভল্টেজ যুঁজৰ পূৰ্বেও যুৱিক প্ৰচাৰৰ কাম কৰা দেখা যাব। 2007 চনৰ প্ৰথম টি20 বিশ্বকাপত ইংলেণ্ডৰ বিৰুদ্ধে যুৱিয়ে ইতিহাস গঢ়িছিল। ভাৰতে সেইবাৰ বিশ্বজয় কৰিছিল। আমেৰিকা আৰু ৱেষ্ট ইণ্ডিজৰ অনুষ্ঠিত হ'বলগীয়া বিশ্বকাপৰ এম্বেচাডৰ হোৱাৰ কিছু সময়ৰ পাছতে যুৱিয়ে কোৱা শুনা গৈছে, টি20 বিশ্বকাপত মোৰ কিছুমান স্মৰণীয় মুহূৰ্ত আছে। এটা অভাৰত ছটা ছয় মাৰিছোঁ। এই সংস্কৰণৰ অংশ হ'বলৈ পাই ভাল লাগিছে, ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাৰ প্ৰসংগ উল্লেখ কৰে যুৱৰাজে। কেৰিবিয়ান দ্বীপপুঞ্জৰ দৰ্শকৰ কথা তেওঁ সুকীয়াভাৱে উল্লেখ কৰে। আমেৰিকাতো ক্ৰিকেটৰ প্ৰসাৰ ঘটিছে, সমগ্ৰ বিশ্বতে বিয়পি পৰিছে ক্ৰিকেট। যুৱি সুখী। নিউজ এক্স ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।